নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত দ্বাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ দ্বিতীয় পাঠ লষ্ট স্প্ৰিঙৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ আলোচনা কৰিম। প্ৰথমতে আছে 1 নম্বৰত হোৱাট ইজ চাহেব লুকিং ফৰ ইন দ্য গাৰ্বেজ ডাম্পছ হুৱেৰ ইজ হি এণ্ড হুৱেৰ হেজ হি কাম ফ্ৰম। চাহেবে জাবৰৰ দমত বা জাবৰৰ ডাষ্টবিনত কি বিচাৰি ফুৰিছিল আৰু তেওঁ ক'ৰ পৰা আহিছে আৰু এতিয়া ক'ত আছে। Saheb is looking for gold in the garbage dumps. He is in the neighborhood of the author in Delhi. Saheb has come from Dhaka, Bangladesh. He came with his mother back in 1971. His house was set amidst the green fields of Dhaka, where storms swept away their fields and houses, so they had left the country. আমি উত্তৰটো ক'ব লাগিব যে চাহেবে জাবৰৰ দমত সোণ বিচাৰি ফুৰিছিল। আচলতে ইয়াত সোণ বুলি যে কৈছে ইয়াত কোনো সেই সোণ ধাতুৰ কথা কোৱা নাই। তেওঁলোকে যি প্লাষ্টিক ভগাচিগা যিকোনো টিন টেমা এইবিলাক বুটলি নি তেওঁলোকে বিক্ৰী কৰে আৰু সেই বিক্ৰী কৰি তাৰ পৰা যি টকা পায় সেই টকাৰ তেওঁলোকে খাদ্যবস্তু কিনে বা শস্য কিনে, সেইটোকে তেওঁলোকৰ কাৰণে সোণ বুলি কোৱা হৈছে। এইটো এটা আইৰনি হয়। তো চাহেব ইজ লুকিং ফৰ গ'ল্ড ইন দ্য গাৰ্বেজ ডাম্পছ। চাহেবে জাবৰৰ দমত বা জাবৰৰ ডাষ্টবিনত সোণ বিচাৰি ফুৰিছিল। তেওঁ পাঠকৰ চুবুৰীত আছে, দিল্লীৰ চুবুৰীত আছে। চাহেব বাংলাদেশৰ ঢাকাৰ পৰা আহিছে আৰু তেওঁ মাকৰ লগত 1971 চনতেই আহিছিল আৰু তেওঁ ঘৰ ঢাকাৰ সেউজীয়া পথাৰৰ মাজত আছিল, য'ত কেইবাটাও ধুমুহাই তেওঁলোকৰ ঘৰ আৰু পথাৰ উৰুৱাই নিছিল। সেইকাৰণে তেওঁলোকে নিজৰ দেশ এৰি গুচি আহিছিল। নেক্সট কুৱেশ্যনটো আছে হোৱাট এক্সপ্লেনেশ্যন ডাজ দ্য অথৰ অফাৰ ফৰ দ্য চিলড্ৰেন নট ৱেৰিং ফুটৱেৰ। পাঠকে ল'ৰা ছোৱালীবিলাকে চেণ্ডেল বা ভৰিত জোতা নিপিন্ধাৰ কাৰণে কেনেকুৱা ধৰণৰ বুজনি দিয়ে বা কি বুজনি দিয়ে বুজাই ক'ব লাগে। তো ইয়াৰ উত্তৰটো হৈছে এ ট্ৰেডিশ্যন টু ষ্টে বেয়াৰ ফুট ইজ ওৱান এক্সপ্লেনেশ্যন অফাৰ্ড বাই দ্য অথৰ ফৰ দ্য চিলড্ৰেন নট ৱেৰিং চেপলছ। It is not lack of money. He wonders whether it is only an excuse to explain away a perpetual state of poverty. পাঠকৰ মতে খালী ভৰিৰে থকাটো তেওঁলোকৰ এটা পৰম্পৰা বুলি তেওঁ এটা বুজনি দিছে আৰু এয়া তেওঁলোকৰ কোনো টকাৰ অভাৱ নহয়। তেওঁ পাঠকে ভাবিছে যে চিন্তা কৰিছে যে হয়তো এয়া কোনো এটা এক্সকিউজ বা এটা অজুহাত যে তেওঁলোকৰ যি দৰিদ্ৰতা যি অৱস্থা সেই অৱস্থা ঢাকি ৰাখিবৰ কাৰণে এনেকুৱা ধৰণৰ এক্সকিউজ দিয়ে। 3 নম্বৰটো আছে ইজ চাহেব হেপী ৱৰ্কিং এট দ্য টি ষ্টল এক্সপ্লেইন। চাহেবে চাহৰ দোকানখনত কাম কৰি সুখীনে বুজাই ক'ব লাগে। No, Saheb is not happy working at the tea stall because he is no longer his own master. His face has lost the carefree look that he used to have earlier. The steel canister seems heavier than the plastic bag he used to carry so lightly over his shoulder. The bag was his own, but the canister belongs to the man who owns the tea stall. নাই, চাহেব চাহ দোকানখনত কাম কৰি সুখী নহয় কাৰণ সি এতিয়া আগৰ দৰে নিজৰ গৰাকী হৈ থকা নাই। তাৰ মুখমণ্ডলত যি আগত সেই কেয়াৰফ্ৰী লুকটো স্বতঃস্ফূৰ্তভাৱে সি ঘূৰি ফুৰা যিটো চাৱনি আছিল বা যিটো মুখত তাৰ সেই ভাৱ প্ৰকট হৈছিল সেই ভাৱটো এতিয়া নাই আৰু সেই ষ্টীলৰ জগটো তাৰ প্লাষ্টিকৰ বেগটোতকৈ যিটো প্লাষ্টিকৰ বেগ সি কান্ধত হেলা ৰঙে লৈ কঢ়িয়াই লৈ ফুৰিছিল সেইটোতকৈ ষ্টীলৰ জগটো তাৰ কাৰণে দেখাত ভাৰী বা গধুৰ যেন লাগিছে। তাৰ বেগটো নিজৰ আছিল আৰু কেনিষ্টাৰটো হৈছে বা ষ্টীলৰ জগটো হৈছে সেই চাহ দোকানখনৰ মালিকৰ। নেক্সট কুৱেশ্যনটো আছে হোৱাট মেক্স দ্য চিটি অফ ফিৰোজাবাদ ফেমাছ। ফিৰোজাবাদ চহৰখন কিহৰ বাবে বিখ্যাত বা কিহে বিখ্যাত কৰে। The city of Firozabad is famous for its glass bangles. Every other family in Firozabad is busy making bangles. It is the center of India's glass blowing industries. Families have spent generation after generation working around hot furnaces, welding glasses, making bangles for the women in the land. ফিৰোজাবাদ চহৰখন চিচাৰ খাৰুৰ বাবে বিখ্যাত। ফিৰোজাবাদৰ প্ৰত্যেকটো পৰিয়ালৰ ঘৰতে খাৰু বনোৱা কামত মানুহ ব্যস্ত হৈ থাকে, পৰিয়ালবিলাক ব্যস্ত হৈ থাকে আৰু ফিৰোজাবাদ হৈছে গ্লাছ ব্লোয়িং ইণ্ডাষ্ট্ৰি অৰ্থাৎ চিচা গলাই যিকোনো বস্তু তৈয়াৰ কৰাৰ ইণ্ডাষ্ট্ৰিৰ বা কাৰখানাৰ কেন্দ্ৰবিন্দু। ইয়াত পৰিয়ালসমূহে প্ৰজন্মৰ পাছত প্ৰজন্ম তেওঁলোকে গৰম ভাটিত কাষত কাম কৰে, তেওঁলোকে গ্লাছ ৱেল্ডিং কৰে
আৰু গোটেই ভাৰতবৰ্ষখনৰ কাৰণে যেন তেওঁলোকেই ভাৰতবৰ্ষৰ মহিলাৰ কাৰণে তেওঁলোকে খাৰু বনায় নেক্সট কুৱেশ্যন আছে মেনশ্যন দ্য হেজাৰ্ডছ অফ ৱৰ্কিং ইন দ্য গ্লাছ বেংগল ইণ্ডাষ্ট্ৰি এই গ্লাছ বেংগল ইণ্ডাষ্ট্ৰিত কাম কৰা বিপদজনক বা বিপদসমূহ কি উল্লেখ কৰিব লাগে ইয়াৰ উত্তৰটো হৈছে স্মল বয়জ এণ্ড গাৰ্লছ উইথ দেয়াৰ ফাদাৰ্ছ এণ্ড মাদাৰ্ছ চিট ইন ডাৰ্ক হাটমেন্টছ নেক্সট টু লাইনছ অফ ফ্লেমছ অফ ফ্লিকাৰিং oil lamps. They weld pieces of colored glass into circles of bangles. Their eyes are more adjusted to the dark than to the outside light. They often end up losing their eyesight before they become adults. Even the dust from polishing the glass of bangles affect their eyes and many workers have become blind already. The furnaces are of very high temperature and therefore dangerous. সৰু সৰু ল'ৰা ছোৱালীয়ে দেউতাক মাকৰ কাষত আন্ধাৰ জুপুৰি ঘৰত বহি আন্ধাৰ ঘৰত বহি কোঠাত বহি ধিমিক ধামাক তেলৰ চাকিৰ পোহৰত তেওঁলোকে কি কৰে গ্লাছৰ ৰঙীন গ্লাছৰ টুকুৰাবিলাক তেওঁলোকে ৱেল্ডিং কৰে তেওঁলোকে জোৰা লগায় সিহঁতৰ চকুবিলাক বাহিৰৰ পোহৰতকৈ ভিতৰৰ আন্ধাৰত বেছি এডজাষ্ট বা খাপ খোৱা আৰু সিহঁতে প্ৰায় প্ৰাপ্তবয়স্ক হোৱাৰ আগতেই নিজৰ চকুৰ ৰশ্মি হেৰুৱাই পেলায় আৰু আনকি সেই খাৰুবিলাক পলিচ কৰিলে যাৰ যি চিচাৰ গুৰি ওলায় সেইবিলাকে প্ৰায় তেওঁলোকৰ চকুত অপকাৰ কৰে আৰু বহুতো কৰ্মী ইতিমধ্যে কি হৈছে অন্ধ হৈ পৰিছে আৰু সেই ফাৰ্নেচেছবিলাক সেই ভাটিবিলাক যথেষ্ট উষ্ণতাৰ হয় আৰু সেইকাৰণে বিপদজনক নেক্সটটো আছে হাউ ইজ মুকেশ এটিটিউড টু হিজ চিটুৱেশ্যন ডিফাৰেণ্ট ফ্ৰম ডেট অফ হিজ ফেমিলি মুকেশৰ যি আচাৰ ব্যৱহাৰ বা মুকেশৰ যি আচৰণ তাৰ পৰিস্থিতিক লৈ সি তাৰ পৰিয়ালৰ পৰা কেনেকৈ পৃথক বা কিয় বেলেগ ইয়াৰ উত্তৰটো হৈছে মুকেশ গ্ৰেণ্ডমাদাৰ থিংকছ that the God given lineage can never be broken. Her sons and grandsons are born in the caste of bangle makers. They have seen nothing but bangles. Mukesh's father has taught them what he knows, the art of making bangles, but Mukesh wants to be a motor mechanic. He will go to a garage and learn. Though the garage is far away from his home, he is determined to walk up to the garage. মুকেশৰ আইতাকে ভাবে যে ভগৱানে দিয়া এটা তেওঁলোকৰ বৰদান অৰ্থাৎ তেওঁলোকে যি কাম কৰিছে সেই কাম বা তেওঁলোকৰ যি লিনিয়েজ অৰ্থাৎ তেওঁলোকৰ প্ৰজন্মৰ পাছত প্ৰজন্ম চলি অহা যি ব্যৱসায় অৰ্থাৎ পৰিয়ালৰ ব্যৱসায় সেইটো তেওঁলোকে ছিঙিব নোৱাৰে তেওঁৰ ল'ৰাহঁত তেওঁৰ নাতিয়েকহঁত খাৰু বনোৱাৰ জাতিত জন্মগ্ৰহণ কৰিছে আৰু তেওঁলোকে কেৱল খাৰুৰ বাহিৰে আন একো দেখা নাই মুকেশৰ দেউতাকে যি জানে সেই তাকে তেওঁলোকক শিকাইছে যে কেনেকৈ খাৰু বনাব লাগে বা খাৰু বনোৱাৰ কলা কিন্তু মুকেশ এজন মটৰ মেকানিক হ'ব বিচাৰে সি এটা গেৰেজলৈ যাব তাত গৈ শিকিব যদিও গেৰেজটো তাৰ ঘৰৰ পৰা দূৰত তথাপিও সি দৃঢ় প্ৰতিজ্ঞ হৈছে যে সি খোজকাঢ়ি হ'লেও সেই গেৰেজলৈ গৈ এজন মটৰ মেকানিক হোৱাৰ সপোন দেখিছে বা মটৰ ভাল কৰা কাম সি শিকি ল'ব What could be some of the reasons for the migration of people from villages to cities? গাঁৱৰ পৰা চহৰলৈ মানুহৰ স্থানান্তৰ হোৱা বা মানুহ যে গাঁৱৰ পৰা চহৰলৈ আহে ইয়াৰ কাৰণ কি হ'ব পাৰে উল্লেখ কৰিবলৈ কৈছে বা ক'বলৈ কৈছে তো ইয়াৰ উত্তৰটো হ'ব people migrate from villages to cities in search of livelihood, better education and business. মানুহ গাঁৱৰ পৰা চহৰলৈ এই কাৰণে আহে তেওঁলোকে ভাল জীৱন যাপন কৰিবলৈ তেওঁলোকৰ নিজৰ দৈনন্দিন উপাৰ্জনৰ কাৰণে ভাল শিক্ষাৰ কাৰণে ব্যৱসায় কৰিবৰ কাৰণে If the fields fail to provide the means of survival, cities provide employment, jobs or other means of getting food. যদি গাঁৱৰ খেতি পথাৰে তেওঁলোকক জীয়াই থকাৰ ৰাস্তা দিব নোৱাৰে জীয়াই থকাৰ সুবিধা দিব নোৱাৰে তেনেহলে চহৰে তেওঁলোকক কৰ্মসংস্থাপন প্ৰদান কৰে বা আন প্ৰকাৰে তেওঁলোকৰ খাদ্য সন্ধান কৰিবলৈ বা তেওঁলোকৰ নিজৰ খাদ্য যোগাৰ কৰিবলৈ সুবিধা দিয়ে The problem in case of the poor is to feed the hungry members. Survival is of primary concern. আৰু দুখীয়াৰ ক্ষেত্ৰত তেওঁলোকৰ সমস্যা হৈছে কেনেকৈ নিজৰ ভোকাতুৰ পৰিয়ালৰ ভোকাতুৰ সদস্যসকলক খুৱাব পাৰে আৰু জীয়াই থকাটো মূল কথা হৈ পৰে জীয়াই থাকিবলৈ মানুহ বৰ্তি থাকিবলৈ মানুহে যিকোনো কাম কৰিব লগা হ'ব পাৰে Would you agree that promises made to poor children are rarely kept? Why do you think this happens in the incident
narrated in the text. তুমি সন্মত নে যে যিবিলাক দুখীয়া ল'ৰা ছোৱালী তেওঁলোকক দিয়া যি প্ৰতিশ্ৰুতি সেইবিলাক খুব কাটচিটহে পালন কৰা হয় বা ৰখা হয় তুমি ভাবা এনেকুৱা ধৰণৰ ঘটনাবোৰ কিয় ঘটে বা এই পাঠত এই ঘটনাটো কিয় ঘটিল The promises made to the poor children are rarely kept. দৰিদ্ৰ দুখীয়া দৰিদ্ৰ ল'ৰা ছোৱালীক দিয়া যি প্ৰতিশ্ৰুতি সেইবিলাক খুব কাটচিটহে ৰখা হয় The author asked Sahib half joking if he would come to her school if she starts one. Sahib agrees to do so. A few days later, he asked her if her school was ready. The writer felt embarrassed at having made a promise that was not meant. Promises like hers abound in every corner of their bleak world. কি হয় যে দুখীয়া দৰিদ্ৰ ল'ৰা ছোৱালীবিলাকক যি প্ৰতিশ্ৰুতি দিয়া হয় সেইবিলাক খুব কাটচিট ক'ৰবাত কেতিয়াবাহে সেইবিলাক ৰক্ষা কৰা হয় আৰু ইয়াত পাঠটোত পাঠকে চাহেবক কৌতুক কৰিয়ে সুধিছিল যে তেওঁ যদি এখন স্কুল আৰম্ভ কৰে তেনেহ'লে সেই স্কুললৈ আহিবনে তেতিয়া চাহেবে সন্মতি প্ৰকাশ কৰি কৈছিল যে হয় তেওঁ যদি এখন স্কুল আৰম্ভ কৰে তেওঁ নিশ্চয় আহিব বুলি কৈছিল আৰু কিছুদিনৰ পাছত যেতিয়া চাহেবে সেই পাঠকক দেখা পায় তেওঁৰ ওচৰত গৈ সোধে কৈছে তেওঁৰ স্কুলখন প্ৰস্তুত হ'ল নেকি ৰেডি হ'ল নেকি তেতিয়া ৰাইটাৰে লেখকে তেনে এটা প্ৰশ্ন কৰাত তেওঁ অলপ অস্বস্তি বোধ কৰে আৰু তেওঁ জানে যে তেওঁ এটা এনেকুৱা প্ৰতিশ্ৰুতি কৰিছিল যিটো প্ৰতিশ্ৰুতি আচল অৰ্থ তেওঁ ৰাখিব নোৱাৰে গতিকে এনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতিয়ে এই দুখীয়া ল'ৰা ছোৱালীবিলাকৰ তেওঁলোকৰ যিখন পৃথিৱী সেই পৃথিৱীৰ প্ৰত্যেক চুকে কোণে তেওঁলোকে সপোন দেখিবলৈ আৰম্ভ কৰে বা সপোন দেখি ঘূৰি ফুৰে নেক্সট কুৱেশ্যনটো আছে হোৱাট ফ'ৰ্চেছ কনস্পায়াৰ টু কিপ দ্য ৱৰ্কাৰ্ছ ইন দ্য বেংগল ইণ্ডাষ্ট্ৰী অফ ফিৰোজাবাদ ইন পভাৰ্টি কি শক্তিয়ে বা কি শক্তিয়ে এই ফিৰোজাবাদৰ যি বেংগল ৱৰ্কাৰ্ছ আছে বেংগল ইণ্ডাষ্ট্ৰীত কাম কৰা যি কৰ্মী আছে তেওঁলোকক দৰিদ্ৰতাৰ মাজত থাকিবলৈ বাধ্য কৰায় There are certain forces that conspire to keep the workers in Bengal industry of Firozabad in poverty. These include the moneylenders, the middlemen, the policemen, the keepers of law, the bureaucrats, and the politicians. Together, they impose a heavy burden on the child before he becomes aware of it. এনেকুৱা বহুতো শক্তি আছে যি এই ফিৰোজাবাদৰ বেংগল ইণ্ডাষ্ট্ৰীবিলাকত কাম কৰা যিসকল কৰ্মী তেওঁলোকক দৰিদ্ৰতাত ৰাখিবলৈ বাধ্য হয় বা থাকিবলৈ বাধ্য হয় তাৰ ভিতৰতে আছে মানি লেণ্ডাৰ্ছ অৰ্থাৎ যিসকল টকা ধাৰে দিয়া অৰ্থাৎ ঋণ দিয়া লোকসকল মিডলমেন অৰ্থাৎ মধ্যস্থতাকাৰী দালালি পুলিচমেন আৰক্ষী কিপাৰ্ছ অফ ল আইন ৰক্ষক পলিটিচিয়ান ৰাজনীতিবিদ এই সকলোবিলাক থাকে আৰু ইহঁতে একেলগে এটা শিশুৰ ওপৰত ইমানেই বোজা জাপি দিয়ে যে সেই বোজা বা যিটো বাৰ্ডেন সি বুজি পোৱাৰ আগতেই তাৰ ওপৰত জাপি দিয়া হয় আৰু সি গমেই নাপায় যে কেতিয়ানো তাৰ ওপৰত ইমান এটা গধুৰ দায়িত্ব দিয়া হ'ল নেক্সটটো আছে হাউ ইন ইয়ৰ অপিনিয়ন কেন মুকেশ ৰিয়েলাইজ হিজ ড্ৰিম তোমাৰ মতে মুকেশে তেওঁৰ সপোনবিলাক কেনেকৈ পূৰণ কৰিব পাৰিব বা সফল কৰিব পাৰিব তো মুকেশ দ্য son of a poor Bengal maker of Firozabad is an exception because most young men of Firozabad have no initiative or ability to dream. মুকেশ হৈছে ফিৰোজাবাদৰ এজন দুখীয়া খাৰু বনোৱা এজন মানুহৰ পুত্ৰ যি ফিৰোজাবাদত থকা বহু ডেকা ল'ৰাত যাৰ বৰ্তমান কোনো ধৰণৰ ইনিচিয়েটিভ বা তেওঁলোকৰ সপোন দেখিব পৰা কোনো ক্ষমতা নাই তেনেকুৱা এটা ল'ৰা He has the capacity to take courage and break from the traditional family occupation and has a strong willpower also. কিন্তু মুকেশৰ সেইখন সাহস আছে সেইখন শক্তি আছে যে তেওঁ পৰিয়ালৰ তেওঁলোকৰ পৰম্পৰাগত যি অকুপেশ্যন বা তেওঁলোকৰ যি বৃত্তি সেই বৃত্তিৰ পৰা আঁতৰি বৃত্তিৰ যি বান্ধন তাৰ পৰা আঁতৰি বা তাক ভাঙি তেওঁ কি কৰিব পাৰে সেইখন ষ্ট্ৰং উইল পাৱাৰ আছে তেওঁ শক্তিশালী তেওঁৰ ইচ্ছা শক্তি আছে যে তেওঁৰ পৰা ওলাই আহি তেওঁ বেলেগ কাম কৰিব পাৰে হি ডাজ নট ৱান্ট টু বি এ পন ইন দ্য হেণ্ডছ অফ দ্য মিডলমেন অৰ মানি লেণ্ডাৰ্ছ তেওঁ দালালি বা ঋণীৰ হাতত তেওঁ কোনো ধৰণৰ বলি হ'ব বিচৰা নাই বা তেহেঁতৰ অধীন হ'ব বিচৰা নাই হি ইনচিষ্ট অন বিং হিজ অ'ন মাষ্টাৰ বাই বিকামিং এ মটৰ মেকানিক তেওঁ নিজেই নিজৰ ওপৰত থিয় হ'ব বিচাৰিছে নিজৰ ভৰিত খাৰা হ'ব বিচাৰিছে এজন মটৰ মেকানিক হৈ নিজৰ গৰাকী হ'ব বিচাৰিছে He can realize his dream by joining a garage and learn the job of repairing cars and driving them. আৰু
মুকেশে তাৰ সপোনবিলাক কেনেকৈ পূৰণ কৰিব যদি সি গেৰেজত কাম কৰি গাড়ী কেনেকৈ বনাব লাগে গাড়ী কেনেকৈ চলাব লাগে শিকি লয় তেনেহ'লে তাৰ সপোন পূৰণ হ'ব হি উইল হেভ টু অভাৰকাম মেনি অবষ্টেকলছ বিফৰ হি ছাকচিডছ কিন্তু সি সফল হোৱাৰ আগতে বহুতো বাধা বিঘিনিৰ সন্মুখীন হ'ব লাগিব বহুতো বাধা বিঘিনি পাৰ হৈ আহিব লাগিব দেন কামছ দ্য প্ৰব্লেম অফ ট্ৰেন্সপৰ্ট তাৰপিছত তাৰ আহিলে সমস্যাটো কেনেকৈ সি এঠাইৰ পৰা আন ঠাইলৈ যাব গাঁৱৰ পৰা চহৰলৈ যাব হি উইল হেভ টু আৰ্ণ ছাম মানি হিমছেল্ফ সি নিজেই কিছু টকা ঘটিব লাগিব দ্য গেৰেজ ইজ এ লং ৱে ফ্ৰম হিজ হোম তাৰ ঘৰৰ পৰা গেৰেজ অলপ দূৰত আছে হি উইল হেভ টু কভাৰ ইট টুৱাইচ এভৰি ডে আৰু সি সেইটো প্ৰত্যেক দিনাই তাৰ ঘৰৰ পৰা চহৰলৈ দুবাৰ অহা যোৱা কৰে বোলে তাকো বাই ৱাকিং অন ফুট খোজকাঢ়ি পেচেন্স হাৰ্ডৱৰ্ক ফাৰ্ম উইল এণ্ড ষ্ট্ৰং ডিটাৰমিনেশ্যন টু লাৰ্ণ উইল হেল্প হিম ৰিয়েলাইজ হিজ ড্ৰিম ধৈৰ্য কষ্ট আৰু দৃঢ়তাৰ আৰু এটা শক্তিশালী তেওঁ মনটো যদি থিৰাং কৰি ল'ব পাৰে দৃঢ় মনে তেতিয়াহ'লে সেই দৃঢ় মনে তেওঁক নিজৰ সপোন পূৰণ কৰাত সহায় কৰিব মেনশ্যন দ্য হেজাৰ্ডছ অফ ৱৰ্কিং ইন দ্য গ্লাছ বেংগল ইণ্ডাষ্ট্ৰী গ্লাছ বেংগল ইণ্ডাষ্ট্ৰীত কাম কৰা যিসমূহ বিপদ বা স্বাস্থ্য পৰীক্ষা হানিকাৰক সেই কথাকেইটা উল্লেখ কৰিব লাগে দ্য গ্লাছ বেংগল ইণ্ডাষ্ট্ৰী হেজ এ লট অফ হেল্থ হেজাৰ্ডছ ইট ইউজুৱেলি এমপ্লয়জ এ স্মল চিলড্ৰেন হুইচ ইজ ইলিগেল বাট চাৰ্টেন ফ'ৰ্চেছ লাইক মিডলমেন মানি লেণ্ডাৰ্ছ police and politicians combine together to entrap the poor workers. গ্লাছ বেংগল ইণ্ডাষ্ট্ৰীত যথেষ্ট স্বাস্থ্য ক্ষতি কৰা কিছু কথা আছে ইয়াত সাধাৰণতে সৰু সৰু ল'ৰা ছোৱালীবিলাকক নিয়োগ কৰা হয় যিটো বেআইনী কিন্তু বিশেষ কিছুমান শক্তি আছে যেনে মধ্যস্থতাকাৰী টকা ধাৰে দিওঁতা পুলিচ বা যিসকল ৰাজনীতিবিদ তেওঁলোকে একেলগে লগ লাগি কি কৰে এই দুখীয়া কৰ্মীসকলক বন্দী কৰি ৰাখে দ্য প্লেচেছ হুৱেৰ বেংগল মেকাৰ্ছ ৱৰ্ক ইজ এ কটেজ ইণ্ডাষ্ট্ৰী আৰু য'ত এই খাৰু বনোৱাসকলে কাম কৰে সেয়া হৈছে সৰু সৰু ক্ষুদ্ৰ উদ্যোগ আৰু ইয়াত তেওঁলোকে গৰম ভাটিত কাম কৰিব দে ৱৰ্ক ইন গ্লাছ ফাৰ্নেচেছ উইথ হাই টেম্পাৰেচাৰ এণ্ড ডিংগি চেলছ উইদাউট এয়াৰ এণ্ড লাইট আৰু এওঁলোকে কাম কৰে গ্লাছৰ ফাৰ্নেছত গৰম ভাটিত য'ত যথেষ্ট বেছি উষ্ণতা থাকে আৰু এওঁলোকে ঠেক কোঠাত কাম কৰে য'ত কোনো ধৰণৰ যথেষ্ট পোহৰ বা বতাহ নাথাকে বয়জ এণ্ড গাৰ্লছ ৱৰ্ক হাৰ্ড ডিউৰিং দ্য ডে টাইম নেক্সট টু লাইনছ অফ ফ্লেমছ অফ ফ্লিকাৰিং অইল লেম্প ল'ৰা আৰু ছোৱালীয়ে কষ্ট কৰি দিনৰ দিনটো তেওঁলোকে কি কৰে ধিমিক ধামাক লেমৰ পোহৰৰ কাষত বহি কাম কৰে দে ৱেল্ড পিচেছ অফ কালাৰ্ড গ্লাছ ইনটু চাৰ্কলছ অফ বেংগলছ আৰু সিহঁতে সেই ৰঙীন গ্লাছৰ টুকুৰাবিলাক ঘূৰণীয়া বৃত্তত জোৰা লগাই বা ৱেল্ডিং কৰে দেয়াৰ আইজ আৰ মোৰ এডজাষ্টেড টু দ্য ডাৰ্ক দেন টু দ্য লাইট আউটছাইড আৰু বাহিৰৰ পোহৰতকৈ সিহঁতৰ আন্ধাৰত চকুৰবিলাক বেছি খাপ খোৱা চ' দে অফেন এণ্ড আপ লুজিং দেয়াৰ আই চাইট বিফৰ দে বিকাম এডাল্টছ আৰু সেইকাৰণে সিহঁত প্ৰাপ্তবয়স্ক হোৱাৰ আগতেই প্ৰায় সিহঁতে নিজৰ চকুৰ ৰশ্মি হেৰুৱাই পেলায় The dust from the polishing the glass of Bengals adversely affects the eyes and even adults go blind. আৰু এই বেংগল খাৰুবিলাক যেতিয়া পলিচ কৰাৰ পৰা তেওঁলোকৰ যি ধূলি ওলায় সেই ধূলিয়ে তেওঁলোকৰ চকুত অপকাৰ কৰে আৰু প্ৰায় তেওঁলোক অন্ধ হৈ পৰে প্ৰাপ্তবয়স্ক হোৱাৰ সময়তে অন্ধ হৈ পৰে Thus the surrounding prevailing condition and the type of job they are involved in prove to be too risky to the health of the workers. এনেকৈ তেওঁলোকে যি পৰিৱেশত কাম কৰে তেওঁলোকৰ যি অৱস্থাত কাম কৰে বা তেওঁলোকে যি ধৰণৰ কাম কৰে এইবিলাক তেওঁলোকৰ জীৱনৰ কাৰণে তেওঁলোকৰ স্বাস্থ্যৰ কাৰণে যথেষ্ট হানিকাৰক বা খুব দায়িত্বপূৰ্ণ